কোনোবাই এষাৰ বহুত সুন্দৰ কথা কৈ থৈ গৈছে, কামৰ এইটো সকলো খেল উভতিটো আহিবই। আজি যদি আপোনাক কোনোবাই কন্দুৱাইছে, তেওঁক কাইলৈ কোনোবাই কন্দুৱাবই। নমস্কাৰ বন্ধুসকল, মই প্ৰীতম ফুকন, সকলোকে স্বাগতম জনাইছোঁ পি এছ এছপাইৰিং ফিল্মছৰ এটি নতুন ভিডিঅ'লৈ। এটা সৰু কাহিনী, কিন্তু এই সৰু সৰু কাহিনীবোৰে আমাক জীৱনত কেতিয়াবা বহুত ডাঙৰ কথা শিকাই যায়, যিবোৰ কথাই আমাৰ জীৱনটো সুন্দৰৰ পৰা সুন্দৰ কৰাত আমাক সহায় কৰে। দুজন ভায়েকৰ কাহিনী, ককায়েক ভায়েকৰ কাহিনী, দুইজনৰ যি দুটা লাইফষ্টাইল আছিল, সেই লাইফষ্টাইল দুয়োটা সম্পূৰ্ণ বেলেগ বেলেগ আছিল। যিজন ডাঙৰ আছিল, সেই ডাঙৰজনে মানিছিল জীৱনটোক সদায় পজিটিভিটিত লৈ চলিব লাগে, ভাল ভাল কথা শিকিব লাগে, ভাল কথা শুনিব লাগে, মেডিটেশ্যন কৰিব লাগে, ভাল ভাল অভ্যাসবোৰ গঢ়ি তুলিব লাগে আৰু সদায় সৰুৰ পৰা আৰম্ভ কৰিব লাগে, চেষ্টা কৰিব লাগে, পাৰিলে মানে অলপ মানুহক সহায়ো কৰিব লাগে। আৰু যিজন সৰু আছিল, সেই সৰুজনৰ যিখিনি থিংকিং সেইখিনি সম্পূৰ্ণ বেলেগ আছিল। জীৱনটোতো দুদিনীয়া, গতিকে য'ৰ পৰাই নাপাওক লাগিলে পইচাই সকলো, পইচা ঘটিব লাগে, জীৱনটোত ফূৰ্তি কৰিব লাগে, পাৰ্টি কৰিব লাগে, নাইট ক্লাবত যাব লাগে। কাৰোবাক যদি ঠগিও পইচা পাইছে তেতিয়াহে একো আপত্তি নাই, সেই পইচাখিনিয়েই জীৱনৰ মূল। আৰু এই চিন্তাধাৰাৰ ওপৰত নিৰ্ভৰ কৰি দুয়োজনৰ লাইফষ্টাইলকেইটা বেলেগ বেলেগ আছিল। যিজন ডাঙৰ আছিল, সেই ডাঙৰজনে মাজে মাজে মেডিটেশ্যন চেণ্টাৰত যায়, মেডিটেশ্যন কৰে, ভাল ভাল কথা শুনে, নতুন নতুন অভ্যাসবোৰ নিজৰ গাত আনিবলৈ চেষ্টা কৰে। আৰু যিজন সৰু আছিল, সেই সৰুজনে খুব পইচা উৰে, পইচাও বহুত আছিল তেওঁৰ ওচৰত, সদায় কাৰোবাক নহয় কাৰোবাক ঠগে, বেয়া বেয়া কাম কৰে, কেতিয়াবা পাৰ্টি কৰে, নিচা কৰে, পূৰা পইচা উৰুৱায়। দুয়োজনৰ দুটা লাইফষ্টাইল। এদিন যিজন ডাঙৰ ব্যক্তি আছিল, সেই ডাঙৰ ককায়েকজনে মেডিটেশ্যন চেণ্টাৰৰ পৰা উভতি আহি থাকোঁতে ৰাস্তাতে এটা গজাল তেওঁৰ ভৰিত সোমাই গ'ল। তেওঁ ভৰিৰ পৰা গজালটো উলিয়ালে, হস্পিটেল গ'ল, বেজী ল'লে আৰু ঘৰলৈ গুচি আহিল। ঠিক সেই সময়তে সৰু ভায়েকজনো ঘৰ পালে। সৰুজনে পূৰা হাঁহি ফূৰ্তি কৰি আহিছে, ডাঙৰজনক দেখি ক'লে, দাদা আজি এটা কথা হৈ গ'ল, এই কথাটো তোমাক মই আজি কোৱাই নাই, কি ঘটিলে মোৰ লগত তুমি শুনিলে আচৰিত হৈ যাবা। তেতিয়া সেই ডাঙৰজনে ক'লে, ঠিক আছে শুনিম বাৰু, তাৰ আগতে এইটো চোৱা মোৰ কি অৱস্থা হৈ গ'ল। যেতিয়া ভায়েকে দেখিলে ককায়েকৰ ভৰিত বেণ্ডেজ লাগি আছে, বেণ্ডেজেৰে মেৰিয়াই থোৱা আছে, তেতিয়া সুধিলে যে হ'ল কি। ককায়েকে ক'লে, মেডিটেশ্যন চেণ্টাৰৰ পৰা যেতিয়া মই উভতি আহি আছিলোঁ, সেইখিনি সময়ত এটা গজাল মোৰ ভৰিত সোমাই গ'ল, সেইটো উলিয়াই মই বেজী লৈ, ইনজেকশ্যন লৈ হস্পিটেলৰ পৰা এজাজ পাইছোঁহি। তেতিয়া সৰুজনে ক'লে, দাদা মই তোমাক এটা প্ৰশ্ন কৰোঁ, সদায় যে তুমি কৈ থাকা জীৱনটো সদায় সুন্দৰকৈ চলাব লাগে, মেডিটেশ্যন কৰিব লাগে, ভাল ভাল অভ্যাসবোৰ নিজৰ গাত আনিব লাগে, মানুহক সহায় কৰিব লাগে, ভগৱানক প্ৰাৰ্থনা কৰিব লাগে, বেয়া কাম নকৰিব লাগে, এইবোৰ কৰি তুমি পাইছা কি? আজি তোমাৰ ওচৰত না টকা আছে, না পইচা আছে, না তুমি বহুত বেছি ধনী হৈ আছা, আৰু তাৰোপৰিঞ্চি আজি তোমাৰ ভৰিত গজাল সোমাইছে, মোৰ লগত কি হ'ল আজি তুমি শুনা? মই আহি থাকোঁতে এডাল বিৰাট দামী সোণৰ নেকলেছ হেৰাই পালোঁ, আৰু সেই নেকলেছডাল ককায়েকক দেখুৱায় আৰু কয়, এইটোৱে লাইফ, এইখিনিয়ে টকা সম্পত্তি যাৰ বাবে মোক ভগৱানে আজি দিছে, যাৰ বাবে মোৰ লাইফত আহি গৈছে। এইবাৰ ককায়েকজন আচৰিত হৈ পৰিল, এনেকুৱাটো হ'বই নোৱাৰে, ক'ৰবাত নহয় ক'ৰবাত সাংঘাতিক ধৰণৰ এটা মিষ্টেক হৈ আছে। এইটো ভাবি দুয়োজনে নিজৰ নিজৰ কুণ্ডলীকেইখন উলিয়াই, জন্মকুণ্ডলী আমি যিটো কওঁ, সেইখন উলিয়াই তেওঁলোকে এজন জ্যোতিষীৰ ওচৰত গ'ল আৰু ক'লে, মহাশয় এই কুণ্ডলী দুখন চাই আপুনি ভৱিষ্যতকেইটা কৈ দিব পাৰিবনে? কুণ্ডলীকেইখন ল'লে আৰু লোৱাৰ পিছত তেওঁ প্ৰথমতে ডাঙৰজনৰ কুণ্ডলীখন চালে আৰু ক'লে, এই ব্যক্তিজন কোন হয়? এইজনৰতো কালি মৃত্যু লিখা আছিল, এইজনৰতো সাংঘাতিক বেয়া কুণ্ডলী, তেখেতৰ জীৱনত কালি মৃত্যুৱেই নাছিল আৰু তোমালোকে আজি বহুত দেৰিকৈ মোৰ ওচৰলৈ আহিছে, হয়তো তেওঁ ইতিমধ্যে মৰিয়ে গৈছে। তাৰপিছতে সৰুজনৰ কুণ্ডলীখন ল'লে, সেই কুণ্ডলীখন লৈ পেলাই যেতিয়া জন্মকুণ্ডলীখন চালে আচৰিত হৈ পৰিলে, ৱাহ কি চমৎকাৰ, এনেকুৱা কুণ্ডলীটো বহুত দিনৰ মূৰতহে কেতিয়াবা চাবলৈ পাওঁ, এইজনৰ লাইফত বহুত টকা পইচা লিখা আছে, সা সম্পত্তি লিখা আছে, সন্মান লিখা আছে, তেওঁতো কালিৰ দিনটোত মন্ত্ৰী MLA হ'ব লাগিছিলে, খবৰ কৰিবাচোন হ'লনে? পাৰিলে মানে এওঁক এবাৰ লগ কৰাই দিয়া, কাৰণ যিজন মন্ত্ৰী হ'বলৈ গৈ আছে তেওঁ যদি লগ পাই যায় তেনেহ'লে কিমান বেছি ভাল কথা হ'ব। তেতিয়া সেই ককায়েকজন আচৰিত হৈ পৰিল আৰু হাতযোৰ কৰি ক'লে, মহাশয়ে মাফ কৰিব, কিন্তু যি কুণ্ডলীকেইখন আপোনাৰ হাতত তুলি দিলোঁ, সেই আচলতে ককায়েক ভায়েক দুজন আমি, যিজন কুণ্ডলী আপুনি চাই ক'লে যে মৃত্যু হ'ব লগা আছিল কালি, সেয়াই হৈ গ'লোঁ মই, আজিও জীয়াই আছোঁ, আৰু যাৰ ভাগ্যত লিখা আছিল মন্ত্ৰী MLA হোৱাৰ, তেওঁ হৈ গ'ল মোৰ ভাইটি। তেতিয়া জ্যোতিষীজনে ক'লে, মই জ্যোতিষী শাস্ত্ৰ পঢ়ি আছোঁ, মোৰ জ্যোতিষ গণনা কেতিয়াও ভুল হ'বই নোৱাৰে,
তাৰ আগতে মই এটা প্ৰশ্ন কৰিম, তুমি কি কৰা? তেতিয়া সেই ককাইকজনে উত্তৰ দিলে, মই সদায় মেডিটেশ্যন কৰোঁ, ভাল ভাল গুণবোৰ নিজৰ গাত আনিবলৈ চেষ্টা কৰোঁ, ভাল কথা শিকোঁ, যি 2 টকা পাওঁ তাৰে চলোঁ আৰু মানুহকো সহায় কৰিবলৈ চেষ্টা কৰোঁ। ভায়েকজনক সুধিলে, তুমি কি কৰা? ভায়েকে ক'লে, মইতো এছ কৰোঁ জীৱনত, যাক যেনেকৈ পাওঁ তেনেকৈ মই পইচা ঘটোঁ, এছ কৰোঁ, কেতিয়াবা নিচা কৰোঁ, পাৰ্টি কৰোঁ, এয়াই মোৰ জীৱন, এনেকৈ মই চলি আছোঁ, মই বিৰাট হেপ্পী আছোঁ লাইফত, মোৰ য'ত মই যায় তাতে মই যাব পাৰোঁ, কেতিয়াও কাকো হেল্প নকৰোঁ, মোৰ লাইফ মোৰ কথা। তেতিয়া সেই জ্যোতিষীজনে আকৌ ক'লে, জ্যোতিষ শাস্ত্ৰ কেতিয়াও ভুল নহয়, যিজন ব্যক্তিৰ কালি মৃত্যু হ'ব লগা আছিল তেওঁ নিজৰ কৰ্মৰ কাৰণে, নিজৰ অভ্যাসৰ কাৰণে তেওঁ আজি দুখ পালে আৰু জীয়াই আছে, মাত্ৰ এটা সৰু গজাল তেওঁৰ ভৰিত সোমালে কিন্তু তেওঁৰ মৃত্যু নহ'ল, তেওঁ আজিও জীয়াই আছে। আৰু তুমি যাৰ কপালত এজন মন্ত্ৰী MLA হোৱাৰ ভাগ্যৰ লেখন আছিল, যাৰ কপালত অজস্ৰ টকা সম্পত্তি, সমাজত নাম প্ৰতিপত্তি সকলোবোৰ আছিল, তোমাৰ স্বভাৱ চৰিত্ৰ আৰু তোমাৰ অভ্যাস, তোমাৰ কৰ্ম, তোমাৰ বিহেভিয়াৰ কাৰণে তুমি মাত্ৰ সৰু এডাল সোণৰ নেকলেছ হেৰাই পাইছা, যিডাল সোণৰ নেকলেছ তুমি দুদিনৰ পিছত জুৱা খেলি, মদ খাই, পাৰ্টি তুমি উৰুৱাই দিবা আৰু কাইলৈ পৰহিলৈ তোমাৰ ওচৰত আকৌ পইচাৰ অভাৱ হৈ পৰিব। এটা সৰু কাহিনী, কিন্তু এই সৰু কাহিনীটোৱে আমাক জীৱনত এটা বহুত ডাঙৰ লেচন দি থৈ যায়। আমি আজি যি পজিশ্যনত আছোঁ, আপুনি আজি যি পজিশ্যনত আছে, এই সকলোবিলাক কথা আচলতে আপোনাৰ ভাগ্যৰ লিখনত নাথাকে। মানুহৰ ভাগ্যৰ লিখনত সেইটোৱে থাকে যেনেকুৱা ধৰণৰ আপোনাৰ কাম হ'ব। ডক্টৰ APJ আব্দুল কালাম ছাৰেও কৈ থৈ গৈছে, আপুনি আজি যিখিনি পাইছে সেইখিনি কৰ্মৰ ফল আপুনি লাভ কৰি আছে, যিখিনি অতীতত আপুনি কৰি থৈ আহিছিলে তাৰ ফলটোহে আজি আপুনি পাই আছে, আৰু আজি আপোনালোকে যিখিনি কাম কৰিব তাৰ ফলখিনি আপোনালোকে ভৱিষ্যতৰ দিনত লাভ কৰিব। সেইবাবে মই সদায় কওঁ, নিজৰ জীৱনটো সদায় সুন্দৰ কৰিবলৈ চেষ্টা কৰক, আপোনাৰ ভাগ্যত কি আছে সেইটো পাহৰি যাওক, আৰু কাম এনেকুৱাকৈ কৰক, নিজৰ ব্যৱহাৰ, নিজৰ হেবিটছবিলাক এনেকুৱা বনাওক যাতে আপোনাৰ ভাগ্যই আপোনাক ভাল কথা লিখিবলৈ বাধ্য হৈ পৰে, আপোনাৰ ভাগ্য বাধ্য হৈ পৰে আপোনাৰ কৰ্মৰ আগত আঁঠু ল'বৰ কাৰণে। এটা সৰু কাহিনী, কিন্তু আমাক জীৱনত এটা বহুত ডাঙৰ শিক্ষা দি থৈ যায়। সেইটো হৈ গ'ল, আপোনাৰ যেনেকুৱা ধৰণৰ অভ্যাস, যেনেকুৱা ধৰণৰ কাম, তেনেকুৱাই আপোনাৰ ভৱিষ্যত আৰু তেনেকুৱাই আপোনাৰ দিন হ'ব। কাহিনীটো যদি ভাল লাগিল তেনেহ'লে লাইক কৰিবলৈ নাপাহৰিব, চেনেলত নতুন যদি ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি যাব, আৰু চাই থাকিব PS এস্পাইৰিং ফিল্মছ, য'ত নেকি মই এনেকুৱা কিছুমান সৰু সৰু কাহিনী শ্বেয়াৰ কৰোঁ যিবিলাক কাহিনী আপোনালোকক পজিটিভ হৈ জীৱনত কিছুমান ইতিবাচক চিন্তাধাৰাৰ সৈতে আগুৱাই যোৱাত সহায় কৰিব। লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে সদায় মই কোৱাৰ দৰে আজিও কৈ যাম, ধন্যবাদ, জয় অসম, জীৱন জিন্দাবাদ।